হে গাইজ, নতুন এটা ভিডিঅ'লৈ আপোনালোকক পুনৰ এবাৰ স্বাগতম জনাইছোঁ। আজিও মিছ'ৰ পৰা আনিছোঁ এইটো বস্তু। আচলতে মই যিখিনি আনবক্সিঙৰ ভিডিঅ' কৰোঁ গোটেইখিনি মিছ'ৰ পৰা হয়, আৰু কিছুমান বেলেগৰ পৰা যদি হয় মই লৈ আহিম বাৰু। বেলেগ যদি আপোনালোকক লাগে কমেণ্ট কৰি ক'ব, মই আনিবলৈ চেষ্টা কৰিম বাৰু। এইটো চাই লওক। আৰু আমাৰ পৰিয়ালটো ইউটিউবৰ বহুতেই সৰু হৈ আছে, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি পেলাই 1K ছাবস্ক্ৰাইবাৰ কৰি দিয়ক। এয়া খুলি আছোঁ মই। ইয়াতে আছে মানে এটা লাইটিঙৰে বস্তু। এতিয়া কি আহিছে কি অহা নাই এইটোতো চাবই লাগিব বাৰু। এইটো কি ধুনীয়া, মানে মোৰতো ভালে লাগিছে ফাৰ্ষ্টতে। আৰু ইয়াতে এখন কাৰ্ড আছে, থেংক ইউ ফৰ ইয়ৰ অৰ্ডাৰ। মানে আৰু এইটো দিছে আৰু গোটেইখিনি একদম পেকেজিংটো বহুত ধুনীয়া। আৰু আপোনালোকে গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ডক দিব পাৰে আৰু গিফ্ট হিচাপত, মানে বহুত ভাল আৰু কম দামতে পাইছে যিহেতু। এতিয়া ভিতৰত কি আহিছে সেইটোতো চাব লাগিব। মানে কি দেখাততো ঠিকে আহিছে, কিন্তু ইয়াতে মানে লাইটিঙৰ বস্তুটো হয়। এতিয়া কি হয় ভিতৰত মানে কি মই দি পেলাই চাম বাৰু। ইয়াতে চাওক বাৰু কেনেকুৱা লাগিছে। পেকেজিং কিন্তু একদম মানে জবৰদস্ত আৰু কি ক'ম। মানে দেখিছে দুটা ইয়াত চৰাই আছে, তাতে ডিজাইনতে আছে। বাট মই যিটো দেখিছিলোঁ মিছ'ত তাতকৈ ইটো বহুতেই সৰু, আৰু মই বহুত ডাঙৰ বুলি ভাবিছিলোঁ। এয়া মানে য'ত মানে এইটো বেটাৰীটো থাকে নেকি, চাই আছোঁ বাৰু। চাই থাকক আপোনালোকে মোৰ লগতে। ইয়াতো বহুত মানে ভালকৈ পেকেজ কৰিছে যাতে ভাঙি নাযায়, সেইটো কাৰণে দিছে গম পাইছোঁ। বাট তলত একো নাই, একদম খালী সেইটো কাৰণে অলপ মানে মাইনাছ আছে পইণ্টৰ। আৰু এইটো খুলি চালোঁ কেনেকুৱা। এইটো চেলটো দিব লাগিব নেকি, শেষ হ'লে দিব লাগিব। এইটো মই আচলতে অৰ্ডাৰ কৰি আনিম, আপোনালোকেও বহুতে কৈছিলে এইটো অনাৰ কথা। চ' মই আনিম বাৰু এইটো বস্তু। এতিয়া চাওক, এইটো মই ভৰাই দিলোঁ। এইটো মই বহুত মানে দেখিছোঁ, আৰু এইটো বটলতো থাকে এইটো বস্তু। এইটো লগালৈ কিমান মানে ধুনীয়া, মানে মোৰ এক্সপেক্টেশ্যন নাছিলে এনেকুৱা ইমান মানে ভাল আহিব বুলি। চ' আহিলে আপোনালোকেও ল'ব পাৰে, একদম কম